নিষিদ্ধ সংগঠনৰ সপক্ষত লিখিলে ব্যৱস্থা গ্ৰহণ কৰিব আৰক্ষীয়ে। অথচ ৰাইজ অফ ফৰেষ্ট বৰুৱাৰ সৈতে কথা পতাৰ আহ্বান জনাইছে মুখ্যমন্ত্ৰীয়ে। আলফাৰে জড়িতৰ অপৰাধত যুৱকক এনকাউণ্টাৰ কৰিছে আৰক্ষীয়ে। কিন্তু মুখ্যমন্ত্ৰীয়ে কৈছে ফৰেষ্ট বৰুৱাৰ লগত ফোনত কথা পাতক ৰাইজে। আলফাৰে যোগাযোগ অথবা জড়িতৰ অপৰাধত এনকাউণ্টাৰ কৰিছে অসম আৰক্ষীয়ে। আলফাত যোগদান কৰিবলৈ যোৱাৰ অভিযোগত শদিয়াত অসম আৰক্ষীয়ে এনকাউণ্টাৰ কৰিলে তিনি যুৱকক। যোৰহাটত গ্ৰেনেড বিস্ফোৰণ সন্দৰ্ভত আলফাৰে সম্পৰ্কৰ অভিযোগত আৰক্ষীয়ে জেৰা কৰিছিল দীপাংকৰ গগৈক। আৰক্ষীৰ অত্যাচাৰতে যুৱকজনে চৰম ত্যাগ কৰা বুলি অভিযোগ আনিছে দীপাংকৰৰ পৰিয়ালে। বাইহাটতো আলফাৰ লিংকমেনৰ অভিযোগত এনকাউণ্টাৰৰ বলি হ'ল আন এজন যুৱক। তাৰ মাজতে এটা টুইটত ডিজিপি জি পি সিঙে শেহতীয়াকৈ সতৰ্কবাণী দি লিখিছে চৰকাৰে নিষিদ্ধ কৰা যিকোনো সন্ত্ৰাসবাদী গোটত যোগদান বা সমৰ্থন কৰিবলৈ ইচ্ছা প্ৰকাশ কৰা যিকোনো ব্যক্তিক গ্ৰেপ্তাৰ কৰা হ'ব আৰু আইন অনুসৰি গোচৰ চলোৱা হ'ব। অনুগ্ৰহ কৰি ছ'চিয়েল মিডিয়াত নিষিদ্ধ সংগঠনৰ বিষয়ে লিখা কথাবোৰত সাৱধান হওক। কিন্তু আৰক্ষীৰ এনে কাৰ্যকলাপৰ বিপৰীতে এইবাৰ ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে অসমৰ ৰাইজক আহ্বান জনাইছে ফৰেষ্ট বৰুৱাৰ লগত কথা পাতিবলৈ। ফৰেষ্ট বৰুৱাৰ লগত কথা পাতি ৰাজ্যখন যে পূৰ্বতকৈ সলনি হৈছে সেই কথা বুজাব লাগে ৰাইজে। ৰাইজে ফৰেষ্ট বৰুৱাৰ লগত কথা পাতি ঘূৰি অহাৰ পৰিৱেশ ৰচনা কৰিবলৈ আহ্বান মুখ্যমন্ত্ৰীৰ। তেওঁৰ লগত এভৰি থ্ৰী মান্থছ, এভৰি ফ'ৰ মান্থছ, মই এতিয়াও ভাবি থৈছোঁ যে নেক্সট 6-7 দিনত এবাৰ কথা পাতিম। ভাই কি কথা আছে কওক, ময়ো আপোনাৰ কথাখিনি ক'ম, আপুনি মোৰ কথা ক'ম। পৰেশ বৰুৱাৰ অসমক যে ভাল পায় তাৰ ওপৰত মোৰ ডাউট নাই। এইকাৰণে মই ভাবোঁ যে উই হেভ বিলিভ ডেট কনষ্টেণ্ট ডিছকাশ্যন, নিগ'চিয়েশ্যন এণ্ড অপেনিং আপ চেনেলছ উইথ পৰেশ বৰুৱা আজি নহয় কালি আমাক ৰিজাল্ট দিব। কিন্তু যদি আপোনাকো ফোন কৰে, মোকো ফোন কৰে, সকলোকে ফোন কৰে, কথা পাতে, মই পুলিচকো কৈছোঁ যে কাৰোবাৰ লগত পৰেশ বৰুৱাই ফোনত কথা পাতিলে ডোণ্ট ট্ৰেক হিম, লেট হিম স্পীক টু এটলিষ্ট 10,000 পিপল ইন আছাম। তেওঁ গম পাব যে অসমৰ মানুহৰ মানসিকতা ক'ত, অসমৰ মানুহৰ কষ্টটো ক'ত, অসমৰ মানুহৰ বেদনা ক'ত, অসমৰ মানুহে কি বিচাৰিছে। মুখ্যমন্ত্ৰীৰ এই মন্তব্যক লৈ ভিন্নজনে এতিয়া ভিন্ন মত প্ৰকাশ কৰিছে। সামাজিক মাধ্যমত প্ৰতিক্ৰিয়া ব্যক্ত কৰি এই সন্দৰ্ভত জ্যেষ্ঠ সাংবাদিক ললিত গগৈয়ে লিখিছে যি সময়ত ডিচিপিয়ে আলফাৰ সমৰ্থনত পোষ্ট দিয়া বা যোগসূত্ৰ ৰক্ষা কৰি চলাসকলক গ্ৰেপ্তাৰ কৰি আইনগত ব্যৱস্থা লোৱা হ'ব বুলি হুংকাৰ দিছে। আলফাৰে লিংক থকাৰ অভিযোগত আৰক্ষীয়ে 5 জনকৈ যুৱকক এনকাউণ্টাৰ কৰিছে। আৰক্ষীৰ নিৰ্যাতন সহিব নোৱাৰি এজন যুৱকে আত্মহত্যা কৰিছে। আলফাৰ সপক্ষে কিবা এষাৰ লিখিলেই গ্ৰেপ্তাৰ কৰা হৈছে। সেই সময়ত মুখ্যমন্ত্ৰীয়ে আজি পৰেশ বৰুৱাক অসমলৈ ঘূৰাই অনাৰ পৰিৱেশ ৰচনাৰ স্বাৰ্থতে তেওঁৰ লগত অসমৰ নাগৰিকসকলক ফোনযোগে কথা পাতিবলৈ। যোৱা 30 বছৰৰ তুলনাত ৰাজ্যৰ পৰিৱেশ 3 বছৰৰ ভিতৰত যে সম্পূৰ্ণ সলনি হৈ গ'ল সেই কথা তেওঁ বুজাবলৈ আহ্বান জনাইছে। কথাবোৰ পৰস্পৰ বিৰোধী। যোৱা 2 দিন পৰেশ বৰুৱাৰে মিডিয়াৰ কথা বতৰা চলি আছে সেয়া বেলেগ কথা। মিডিয়াৰ স্বাধীনতা আছে বাবেই নিষিদ্ধ ঘোষিত সংগঠনটোৰ শীৰ্ষ নেতাজনৰ সৈতে এনে মত বিনিময়ত বাধা নাই বুলি ধৰি ল'লোঁ। কিন্তু আন নাগৰিকৰ পক্ষে পৰেশ বৰুৱাৰ লগত যোগাযোগ বা মত বিনিময় আৰক্ষীয়ে ইমান সহজভাৱে মানি ল'ব জানো? পৰেশ বৰুৱাক মূলসুঁতিলৈ উভতি অহাৰ বাবে টেলিফোনযোগে বা অন্য প্ৰকাৰে যোগাযোগ কৰি আহ্বান জনালেও আৰক্ষীয়ে তাক অন্য ৰূপ দিছে, হাৰাশাস্তি নকৰিব তাৰ কি গেৰাণ্টি আছে? আৰক্ষীয়ে তেনে হাৰাশাস্তি নকৰিব বুলি মুখ্যমন্ত্ৰীয়ে গেৰাণ্টি দিব পাৰিবনে? মুখ্যমন্ত্ৰী হিচাপে তেওঁ নিজে 6 মাহ 3 মাহৰ মূৰে মূৰে পৰেশ বৰুৱাৰ লগত কথা পাতি আছে সেয়া বেলেগ কথা। কিন্তু আন মানুহকো পৰেশ বৰুৱাৰ লগত কথা পাতিবলৈ আহ্বান জনাই নতুন এক সমস্যাৰ বাট মুকলি কৰিব খোজা নাইনে? News Tech Report, The Crosscurrent.